সম্প্ৰীতিৰ কি অপূৰ্ব নিদৰ্শন। মছজিদত আজান দিয়াৰ লগে লগে ৰৈ গ'ল বিজয়া দশমীৰ শোভাযাত্ৰা। বন্ধ হৈ গ'ল ভক্তৰ হৰ্ষোল্লাস, লাউড স্পীকাৰ ঢাক ঢোলৰ শব্দ, ঠাইতে ৰৈ গ'ল ভক্তৰ সমদল। হঠাৎ বিৰাজ কৰিলে নিস্তব্ধ পৰিৱেশে, দেখিলেই মন প্ৰাণ ভাল লাগি যোৱা এই দৃশ্যটো ৰঙিয়াৰ এণ্টি ৰোডৰ। দেৱী প্ৰতিমা বিসৰ্জনৰ বাবে পথটোৰে বৰলিয়াৰ ঘাটলৈ আগবাঢ়িছিল ৰঙিয়াৰ 2 নং ষ্টেচন ৰোডৰ সাৰ্বজনীন দুৰ্গা পূজাৰ ভক্তগণ। সেই সময়তেই এণ্টি ৰোডত থকা মছজিদৰ পৰা ভাহি আহিল আজান। কাকতলীয়াভাৱেই নিজম পৰিল অঞ্চলটোৰ পৰিৱেশ। আজান শেষ হোৱালৈকে শোভাযাত্ৰা বন্ধ কৰি ঠাইতে ৰৈ গ'ল ভক্তগণ। দুৰ্গোৎসৱৰ মাজতেই এটা ধৰ্মৰ মানুহে আন এটা ধৰ্মৰ প্ৰতি দেখুৱাই সন্মানে দেখুৱাইছে সম্প্ৰীতিৰ নিদৰ্শন। পূৰ্বৰে পৰাই ৰঙিয়াৰ হিন্দু আৰু ইছলাম ধৰ্মীৰ লোকসকলে দেখুৱাই আহিছে সম্প্ৰীতিৰ এক সুন্দৰ নিদৰ্শন। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, News18 অসম নৰ্থ ইষ্ট। সম্প্ৰীতিৰ কি অপূৰ্ব নিদৰ্শন। মছজিদত আজান দিয়াৰ লগে লগে ৰৈ গ'ল বিজয়া দশমীৰ শোভাযাত্ৰা। বন্ধ হৈ গ'ল ভক্তৰ হৰ্ষোল্লাস, লাউড স্পীকাৰ ঢাক ঢোলৰ শব্দ, ঠাইতে ৰৈ গ'ল ভক্তৰ সমদল। হঠাৎ বিৰাজ কৰিলে নিস্তব্ধ পৰিৱেশে, দেখিলেই মন প্ৰাণ ভাল লাগি যোৱা এই দৃশ্যটো ৰঙিয়াৰ এণ্টি ৰোডৰ। দেৱী প্ৰতিমা বিসৰ্জনৰ বাবে পথটোৰে বৰলিয়াৰ ঘাটলৈ আগবাঢ়িছিল ৰঙিয়াৰ 2 নং ষ্টেচন ৰোডৰ সাৰ্বজনীন দুৰ্গা পূজাৰ ভক্তগণ। সেই সময়তেই এণ্টি ৰোডত থকা মছজিদৰ পৰা ভাহি আহিল আজান। কাকতলীয়াভাৱেই নিজম পৰিল অঞ্চলটোৰ পৰিৱেশ। আজান শেষ হোৱালৈকে শোভাযাত্ৰা বন্ধ কৰি ঠাইতে ৰৈ গ'ল ভক্তগণ। দুৰ্গোৎসৱৰ মাজতেই এটা ধৰ্মৰ মানুহে আন এটা ধৰ্মৰ প্ৰতি দেখুৱাই সন্মানে দেখুৱাইছে সম্প্ৰীতিৰ নিদৰ্শন। পূৰ্বৰে পৰাই ৰঙিয়াৰ হিন্দু আৰু ইছলাম ধৰ্মীৰ লোকসকলে দেখুৱাই আহিছে সম্প্ৰীতিৰ এক সুন্দৰ নিদৰ্শন। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, News18 অসম নৰ্থ ইষ্ট।